সপোনৰ সমাধি পাতি ভিতৰলে অম্লান মা কেনে আছে অ মা ভালে আছে কিন্তু তই মইতো ভালেই আছো ইমান ডাঙৰ ঘৰ এখনত পৰিছো ইমান ডাঙৰ চাকৰি কৰা দৰে এজন পাইছো বেয়া হোৱাৰ প্ৰশ্নই নুঠে দেখো অম্লান কিন্তু এটা কথা অম্লান মোৰ চকুত যিমান চকু পানী আছিলে নহয় বিয়াৰ আগতে সকলো চকুৰ পানী মুচিয়াই মই নাইকিয়া কৰিলো এতিয়া যদি মোৰ মূৰৰ ওপৰত এখন দুখৰ পাহৰ খহি পৰে নহয় এতিয়া আৰু মোৰ চকুৰে চকু পানী নকৰে অম্লান মোৰ মাত্ৰ এটাই লক্ষ্য অম্লান কেৱল তোক কটোৱাই মই যিমান কষ্ট পাইছো নহয় তাতকৈ 3 গুণ কষ্ট পাব লাগিব তই টেগৰ জবাব মই টেগি দিছো আৰু মোৰ চকুৰ পানীৰ জবাব তোৰ চকুৰ পানীৰে মই আদায় ল'ম কথাষাৰ মনত ৰাখিবি মাক কবি মই ইয়াত বহুত সুখত থকা বুলি তই এতিয়া যা সুৰি অতীতৰ বাহিৰে বিচাৰি লৰালিৰ প্ৰীতিৰে পাহৰিলে